মোৰ নাম শ্ৰী ৰমেশ দাস। মই অসম গণ পৰিষদ দলৰ তৃণমূল পৰ্যায়ৰ পৰা বিধান পৰিষদৰ সাংগঠনিক সম্পাদকৰ দায়িত্ব পাইছিলোঁ। সেয়ে আমাৰ দলটো যিহেতু ধৰ্ম নিৰপেক্ষ দল, আমাৰ দলৰ সভাপতি কমলেশ্বৰ বৰুৱা ডাঙৰীয়াই যিটো এটা ভাষ্য দাঙি ধৰিছে সেইটোত আমি সন্তুষ্ট একেবাৰে হোৱা নাই। যিহেতু মুছলিম সম্প্ৰদায়ৰ মানুহ আমাৰ অসম গণ পৰিষদ দলত থাকিব নোৱাৰে বুলি আমাক কৈছিল, সেইটোও আমি এটা মৰ্মান্তিক আঘাত পাইছোঁ আৰু সেই আঘাতৰ বিনিময়ত আজি এইখিনি কথা আহি পৰিছে। কাৰণ যিহেতু সমাগত নিৰ্বাচন আহি আছে, এই নিৰ্বাচনত তেওঁ টকাৰ যিটো লেনাদানা, সেই লেনাদানাটোত তেওঁ মানে ভাল বৃহৎ পৰিমাণৰ বোজা ল'বৰ কাৰণে আমাক ব্যৱহাৰ কৰি থাকে। সেই ব্যৱহাৰৰ পৰা আমি মুক্তি পাবৰ কাৰণে আমি নিজে নিজে এই স্বেচ্ছাই এই দলটো আমি পৰিত্যাগ যোৱাকালি আমবাৰীত কৰিছোঁ আৰু আজি আপোনালোকৰ জৰিয়তে আমি ৰাইজক অৱগত কৰাইছোঁ। আমাৰ জিলাৰ সভাপতি কমলেশ্বৰ বৰুৱা ডাঙৰীয়াই এই কথাখিনি আজি কেবা আমাৰ যিখন বিধান পৰিষদ গঠন হৈছিল, গঠন হোৱাৰ আগে আগে আমি তেওঁক লগ কৰিছিলোঁ। লগ কৰাত তেওঁ এই কথাখিনি ভাষ্যখিনি আমাক দাঙি ধৰিছে। আমাৰ দলত এনেকুৱা এটা নাই যে মুছলমানক দায়িত্ব দিয়া নহয়, এই কথাখিনি কোৱাৰ কাৰণে আমি আচলতে বহুত ক্ষোভিত হৈছোঁ আৰু মনত দুখ পাইছোঁ। যিজন ব্যক্তিয়ে আজি প্ৰায় 25 বছৰ ধৰি মানে ৰূপালী জয়ন্তী পাতিব পৰা অৱস্থা তেওঁৰ, মোহাম্মদ আনোৱাৰ হুছেইন ডাঙৰীয়া, তেওঁক যিটো মানে দলে আমাৰ সভাপতি ডাঙৰীয়াই যিটো মানে হেৰি কৰিছে, তৎসল্য কৰিছে, সেইটোত আমি মুঠেও তাৰমানে আমি আঞ্চলিক সমিতি, আমি 10খন আঞ্চলিক কোনো কাৰণতে আমি এই কথাখিনি হজম কৰিব পৰা নাই। আমি কেন্দ্ৰীয়ভাৱে নিৰ্দেশ আহিছিলে যে বিধান পৰিষদ গঠন কৰিব দিছিলে আৰু তেতিয়া আমি বিধান পৰিষদ গঠন কৰিছিলোঁ প্ৰায় 60-70জনমান ব্যক্তিৰে। তেতিয়া বিধান পৰিষদত মোহাম্মদ আনোৱাৰ হোছেনৰ নামটো 1 নম্বৰত গৈছিল আৰু তেতিয়া কোনো এজন ব্যক্তি 2 নম্বৰত নগ'ল। তেতিয়া মানে এনেকুৱা কৰিলে মানে মঙলদৈ সমষ্টিৰ প্ৰাক্তন বিধায়কৰ নামটো এতে উচ্চাৰণ হোৱাৰ লগে লগে তেওঁলোকে ক'লে এই কমিটিখন এডক কমিটি। তেতিয়াই পৰা প্ৰায় 5 মাহ এই কমিটিখন গাইব দি থ'লে আৰু লগে লগে তেওঁলোকে এটা 17 অক্টোবৰত এখন মিটিং পাতি এই আকৌ পুনৰ মোহাম্মদ আনোৱাৰ হোছেনৰ নামটোৱে 1 নম্বৰত গৈছিল, কিন্তু পেনেল নকৰি তেওঁ আকৌ উপসভাপতিলৈ মানে পঠালে। যিজন মানুহ হাউচত সভাপতিলৈ মানে হেৰি হৈছিলে, প্ৰস্তাৱ হৈছিলে, সেইজন মানুহক ডিগ্ৰেড কৰি আকৌ উপসভাপতিলৈকে প্ৰেৰণ হেৰি কৰিছে, একমাত্ৰ মুছলিম হোৱাৰ কাৰণে। এইটো আমাৰ দলত আমি জানো যে অসম গণ পৰিষদৰ দলত এনেকুৱা এটা কথা নাই। আমি কালি আম্বাৰীতো এই কথাটো সুধিছিলোঁ যুৱ পৰিষদৰ প্ৰেচিডেণ্ট মহোদয়ক, তেতিয়া কৈছে আমাৰ দলত সেনেকুৱাটো নাই। কাৰণ যিহেতু নুৰুল হুছেইন ডাঙৰীয়া তেওঁ আমাৰ কেন্দ্ৰীয় সমিতিৰ সম্পাদক, সেই লেখিয়াকে বহুত আছে। আজি এতিয়া ধুবুৰীত পাৰ্টি দিছে, আমাৰ হেৰিক মুছলমান মিয়াকে দিছে, গতিকে সেই ধৰণৰ কথা কৈ আছে। আমাৰ মঙলদৈ সমষ্টিত আমাৰ কমলেশ্বৰ বৰুৱা আমাৰ কাৰণে তেওঁ এটা মানে নাই, তেওঁ বেপাৰী লাইনত গুচি গৈছে, গতিকে তেওঁ বেপাৰহে কৰি আছে। আৰু ট্ৰেঞ্চফাৰৰ ক্ষেত্ৰত কিবা কিবি ক্ষেত্ৰত তেওঁ পইচা লৈহে ট্ৰেঞ্চফাৰ কৰিব পাৰে। আৰু আমাৰ গাঁওবুঢ়া ক্ষেত্ৰতো আমাৰ 3 লাখ টকা এটা খুজিছিলে, আমি নিদিলোঁ। কিন্তু আমি দলৰ কৰ্মী হৈ আমি 3 লাখ টকা কিয় দিম আমি গাঁওবুঢ়াক পছত, কাৰণ সেইকেইটা পইচাটো উঠি নাহে। আমাৰ কমলেশ্বৰ বৰুৱাই খুজিছিলে, আমাক নিজে খুজিছিলে। আমি হেৰি কৰিছিলোঁ, এপ্লাই কৰিছিলোঁ, কৰোঁতে আমি আহিছিলোঁ তেওঁৰ ওচৰত দলৰ সভাপতি হিচাপে। তেওঁ তেতিয়া ক'লে 3 লাখ টকা এটা দিব লাগিব, আমি 3 লাখ টকা দিব নোৱাৰি, আমাৰ পদটো গুচি গৈছে। ব্যৱসায়িক অসম গণ পৰিষদৰ এজন ব্যৱসায়িক মানে সভাপতি,